हेलो बंधुসকল মই লোহিত আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল লোহিত টেকলৈ আজি আপোনালোকক এটা ট্ৰিক দেখুৱাম ফ্লাইট মোড লগাই কেনে ধৰণে ইন্টাৰনেট ইউজ কৰিব পাৰি তাৰ হেই ট্ৰিকটো আপোনালোকে যদি কৰিবলৈ ইচ্ছা কৰে তেতিয়া হলে কৰিব পাৰিব ভিডিওটো শেষলৈকে চাব আৰু যদি হে ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকন ঘণ্টিটো দবাবলৈ নাপাহৰিব হওক আমি ট্ৰিকটো এপ্লাই কৰো পোন প্ৰথমে আপোনালোকে इंटरनेट तो ऑन कर लब इंटरनेट तो ऑन करार पिछत आपनालोके फ्लाइट मोड तो क्लिक कर दिब फ्लाइट मोड क्लिक करार लगे लगे आपनालोके एने धरणे फ्लाइट मोड लागि गल आपनार एटा फोन कल कोनो एकु नहुमाय आपनालोके तेतिया हले ट्रिक तो एप्लाई करिबोले डायलॉग दबाब नानी स्टार हैश 4636 हैश स्टार डायल कर दिब डायल करार लगे लगे आपनालोके एने धरणे देखिबले पाबो तार पिছত आपनालोके प्रथम टुग्रा सेकेंड टुत आपनालोके क्लिक करिब लागे फोन इनफरमेशन 1 फोन इनफरमेशन 2 আছে जिकुनो এটা क्लिक करिब पारे क्लिक करि पिने आपनालोके एने धरणे देखिबले पाबो तार पिছত आपनालोके तात देखिबले पाबो मोबाइल रेडियो पावर हेतु आपनालोके ऑन करि लब ऑन करि लोৱাৰ পিছত आपनालोके देखिबो যে এটা ফ্লাইট মোড লাগি আছে আৰু ফ্লাইট মোড লাগি থকা অৱস্থাত আমি ইন্টাৰনেট ইউজ কৰি আছো আপোনালোকে যিকোনো এটা ভিডিও আপোনালোকে সার্চ কৰি চাব পাৰে ইয়াত এতিয়া ইউটিউবৰ মই যিকোনো এটা ভিডিও আপোনালোকক চলাই দেখুৱাই দিছো মই এয়া কোনো ডাউনলোড কৰি থোৱা ভিডিও নহয় মই এতিয়া ফ্লাইট মোড লগাই আপোনালোকক ইউজ কৰিম নে দেখুৱাই আছো এটো চাই লওক এটো কি আপোনালোকে শুনিবলৈ পাইছে গানটো আপোনালোকে গানটো শুনিবলৈ পালে আৰু বহুতো ইউজ কৰিব পাৰি আপোনালোকক ইটোৱে আপোনালোকৰ বিশ্বাস নহব পাৰে আমি চাওক আপোনালোকক ইনষ্টাগ্ৰামো আপোনালোকক চলাই দেখুৱাই দিছো ইয়া সব इंस्टाग्राम আপোনালোকে যদি रील्स চাই এবিলাক अगर वो किसी और के होते हैं तो होने दो अगर वो किसी और के होते हैं तो होने दो इतना चाहने के बाद जो हमारे ना हो सके वो किसी দেখিবলৈ পাইছে ইনষ্টাগ্ৰামো চলিছে আৰু আপোনালোকে হেনেকে WhatsAppতো আপোনালোকে মেছেজ কৰিব পাৰিব ফ্লাইট মোড লাগি থকা অৱস্থাত আমি এটা মেছেজ কৰিবলৈতো নাই এটা মেছেজ কৰি দিছো আপোনালোকে চাব মেছেজটো যাব দেখিছে মেছেজটো গল আৰু যদি হে ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকন ঘণ্টি দবাবলৈ নাপাহৰিব আপোনালোকৰ মাজলৈ নতুন এনে ধৰণে ভিডিও লৈ আহি থাকিম